नमस्कार অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আৰু জিলা প্ৰশাসন লক্ষীমপুৰ জিলা প্ৰশাসন আৰু মিছিং জাতীয় সংগঠন সমূহৰ সহযোগত এবাৰ ঢকুৱাখানাৰ বকুলগুৰিৰ ব্ৰহ্মপুত্ৰ কলেজ প্ৰাংগণত মিছিং আলি আই লিগাং যিটো উৎসৱ আছিল এইটো চৰকাৰীভাৱে অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে আৰু আমাৰ চৰকাৰৰ এইটো পঞ্চম এটা অনুষ্ঠান প্ৰথম অনুষ্ঠান অনুষ্ঠিত কৰিছিলে গুৱাহাটী শিল্পগ্ৰামত দ্বিতীয়টো মাজুলীত তৃতীয় অনুষ্ঠিত কৰিছিলোঁ আমি জোনাইত আৰু চতুৰ্থ হৈছিলে ঘোনাহতীত আৰু এইবাৰ পঞ্চমবাৰৰ কাৰণে আমি ইয়াত অনুষ্ঠিত কৰিছোঁ আৰু আলি আই লিগাঙক এটা চৰকাৰী মৰ্যাদা দি চৰকাৰে গ্ৰহণ কৰিছে আৰু এইটোৰ যোগেদি মিছিং লোক সংস্কৃতি উন্নয়নৰ ক্ষেত্ৰত অসম চৰকাৰে এটা ডাঙৰ পদক্ষেপ গ্ৰহণ কৰিছে বুলি আমি ভাবিছোঁ যিহেতু ইয়াত মিছিং লোক সংস্কৃতি এটা প্ৰদৰ্শনৰ এটা স্থল পাইছে আৰু এটা প্লেটফৰ্ম পাইছে বুলি আমি ভাবিছোঁ বিশেষকৈ এইবাৰ আলি আই লিগাঙত এটা বৰ্ণাঢ্য কাৰ্যসূচী লোৱা হৈছে আৰু এই বৰ্ণাঢ্য কাৰ্যসূচীৰ যোগেদি মিছিং লোক সংস্কৃতিৰ উন্নয়নৰ ক্ষেত্ৰত অৰিহণা যোগাব বুলি আমি আশা কৰিছোঁ বিশেষকৈ ইয়াত এটা বিশেষ ধৰণৰ পৰিকল্পনা ইয়াত কৰা হৈছে পৰিকল্পনাটো হৈছে মুখ্যমন্ত্ৰী প্ৰৱেশৰ আগত এখন গাঁও আমি নিৰ্মাণ কৰিছোঁ সেই গাঁৱৰ মাজেদি মুখ্যমন্ত্ৰী আহিব আহি থাকোঁতে এজাক ডেকা গাভৰুৱে গুমৰাং নৃত্য নাচি থাকিব আৰু সেই নৃত্যৰ মাজেদি তেখেতে পাৰ কৰিব আৰু পাৰ কৰি আহি মুৰং ভৱনত প্ৰৱেশ কৰিব মুৰং ভৱনত প্ৰৱেশ কৰি তেখেতে যিটো শস্য সিঁচা কাৰ্যত তেখেতে নিজে অংশগ্ৰহণ কৰিব আৰু তেখেতে নিজেই ধান সিঁচিব এই ধান সিঁচাৰ পিছত তেখেতে মুৰংঘৰত প্ৰৱেশ কৰিব মুৰংঘৰত প্ৰৱেশ কৰি তেখেতে থিয় হৈ পেলাই ছশ